মোৰ হাতত এখন আছে ডেল কাৰ্নেগীৰ জনসংযোগৰ সহজ উপায়। জনসংযোগ মানে আপুনি কি বুজে বাৰু? আপুনি যদি এজন ব্যৱসায়ী, আপুনি যদি এজন অধিবক্তা, আপুনি যদি এজন বীমা কোম্পানীৰ এজেণ্ট, আপুনি যদি এজন ৰাজনৈতিক নেতা, তেন্তে জনসংযোগৰ প্ৰয়োজনীয়তা আটাইতকৈ আপোনাৰ বেছি। কিন্তু মই ক'বলৈ গ'লে প্ৰত্যেকজন মানুহে, আমি যিহেতু এখন সমাজত বাস কৰোঁ, প্ৰত্যেকজন মানুহেই জনসংযোগৰ ক্ষেত্ৰত কিছুমান কথা, কিছুমান জ্ঞান আহৰণ কৰি থোৱাটো নিতান্তই জৰুৰী। আৰু যিসকল ব্যৱসায়ীৰ কথা মই ইতিমধ্যে উল্লেখ কৰিলোঁ, তেওঁলোকৰ ক্ষেত্ৰত আটাইতকৈ বেছি। আপোনালোকে হয়তো মন কৰিছে, কিছুমান ৰাজনৈতিক নেতা আছে ভাষণ দিবই নাজানে, আৰু কিছুমান এনেকুৱা নেতা আছে সৰু কথা এটাকে ইমান ধুনীয়াকৈ উপস্থাপন কৰে, ৰাইজে লাগি শুনি থাকে, আৰু তেওঁলোকৰ কথা কয় যে বৰ সুন্দৰ বক্তা। কিন্তু আমি প্ৰত্যেকেই যদি এজন সুন্দৰ বক্তা হ'ব পাৰোঁ, আমাৰ নিজৰ মনৰ কথাখিনি আনৰ আগত প্ৰকাশ কৰিব পাৰোঁ, এই কিতাপখনত তাৰ কথাই উল্লেখ আছে। এটা খণ্ড, 13 নম্বৰ খণ্ডটো আমি পাইছোঁ, দীঘলীয়া বক্তৃতা প্ৰস্তুতকৰণ, কেনেকৈ প্ৰস্তুত কৰিব পাৰি। আপুনি যদি এজন বক্তা মাতিছে আপোনাক ক'ৰবালৈ, বা আপুনি ক'ৰবাত ভাষণ এটা দিবলগীয়া হৈছে, আপুনি প্ৰস্তুত কেনেকৈ হ'ব, খুব প্ৰয়োজনীয় কথা মই পঢ়ি দিছোঁ। যিদৰে এজন সুস্থ মস্তিষ্কৰ মানুহে পৰিকল্পনা নোহোৱাকৈ ঘৰ এটা নিৰ্মাণ নকৰে, ঠিক তেনেদৰে প্ৰস্তুত নোহোৱাকৈ বক্তৃতাই বা দিব কেনেকৈ। এই ক্ষেত্ৰত নেপোলিয়নে এবাৰ যুদ্ধক লৈ যি মন্তব্য কৰিছিল সেই কথা অতি স্মৰণীয়। তেওঁ কৈছিল, যুদ্ধ হ'ল এক প্ৰকাৰ শিল্পবিজ্ঞান, সেয়ে আগৰে পৰা পৰিকল্পনা নাথাকিলে সফলতা অসম্ভৱ হৈ পৰে। বহু ক্ষেত্ৰত বক্তৃতা প্ৰদানৰ কথাটো তেনেই। বক্তৃতা দিবলৈ উঠাৰ আগৰে পৰা সেই বিষয়ত আপোনাৰ পৰিকল্পনা থাকিব লাগিব। আলোচনাৰ মাধ্যমেৰে তাৰ মূল কথাবোৰ মনৰ মাজত গাঁঠি ৰাখিব লাগিব। দীঘলীয়া বক্তৃতা প্ৰস্তুত কৰা সম্পৰ্কত কেইটামান প্ৰয়োজনীয় কথা মনত ৰাখক। আৰম্ভণিতেই শ্ৰোতাৰ দৃষ্টি আকৰ্ষণ কৰক। এই ক্ষেত্ৰত আপুনি কোনো এক ঘটনাৰ উদাহৰণেৰে বক্তৃতা আৰম্ভ কৰক। তাৰ পাছত আহক আপোনাৰ আচল বক্তব্যলৈ। কিন্তু মনত ৰাখিব, কোনো ক্ষেত্ৰতে যাতে শ্ৰোতাই বিৰক্তি অনুভৱ নকৰে। অৱশ্যে দীঘলীয়া বক্তৃতাৰ তাৎক্ষণিক বক্তৃতাৰ তুলনাত কিছু পাৰ্থক্য থাকিবই। শ্ৰোতাৰ আগ্ৰহ জগাই তোলক। শ্ৰোতাৰ চাহিদা পূৰণ কৰিব পৰাকৈ বক্তব্য উপস্থাপন কৰক। যিদৰে মই আপোনালোকৰ অৱসাদ দূৰ কৰাৰ উপায় সম্পৰ্কে ক'ব বিচাৰোঁ, আপোনালোকৰ আয় কিদৰে বৃদ্ধি কৰিব পাৰি সেই বিষয়ে মই ক'ব খোজোঁ। মই কথা দিছোঁ, মোৰ কথা যদি আপোনালোকে 10 মিনিট ধৰি শুনে, তেন্তে জনপ্ৰিয় কেনেকৈ হ'ব পাৰি সেই বিষয়ে নিশ্চয় জানিব, ইত্যাদি ইত্যাদি। এইকেইটা উদাহৰণ আছিল। অভিজ্ঞসকলৰ নাম উল্লেখ কৰক। সেই ক্ষেত্ৰত তলৰ কথাকেইটা মন কৰিব। দিব খোজা উদ্ধৃতিটো নিৰ্ভুল হয়নে নহয়, উদাহৰণ বা উদ্ধৃতি বিষয়বস্তুৰ লগত প্ৰাসংগিক হয়নে নহয়, যিটো উদাহৰণ দিব খোজা হৈছে তাৰ প্ৰতি শ্ৰোতাৰ শ্ৰদ্ধাৰ ভাৱ আছেনে নাই, উদাহৰণটো কেৱল ব্যক্তিগত কামত লগোৱাৰ বাবেই নে আন 10 জনৰ বাবেও প্ৰয়োজনীয়। সাৰাংশ প্ৰস্তুত কৰক। এইখিনি মূল কথা। আপুনি এটা ভাষণ দিছে, বহু উদাহৰণ দিলে, দীঘলীয়া বক্তব্য হ'ল, কিন্তু শেষত মুখনি আপুনি কেনেকৈ মাৰিব, শেষত কেনেকৈ প্ৰস্তুত কৰিব, শেষত সাৰাংশ প্ৰকাশ কৰক। দীঘলীয়া বক্তৃতাৰ শেষত সাৰাংশ প্ৰস্তুত কৰক। দীঘলীয়া বক্তৃতাত এটাৰ পাছত এটাকৈ বহু কথা কোৱা হয়, কিন্তু তাৰ এটা উপসংহাৰ আছে। উপসংহাৰ মানে শেষত বক্তাই তেওঁৰ বক্তব্যৰ মূল কথাখিনি পোনপটীয়া আৰু স্পষ্টভাৱে প্ৰকাশ কৰিব, যাতে শ্ৰোতাই বক্তব্যৰ সাৰমৰ্ম কি বুজি পায়। দীঘলীয়া বক্তৃতা প্ৰদানৰ ক্ষেত্ৰত বক্তাগৰাকীৰ ব্যক্তিত্ব, মঞ্চত উপনীত হোৱাৰ ধৰণ, পোচাক পাতি ইত্যাদি কথাও লক্ষণীয়। এই সকলোৰে সংগতিপূৰ্ণ প্ৰকাশতহে সফলতা লাভ কৰিব পৰা যায়। এতিয়া আপোনালোকক যিটো খণ্ড 13 নম্বৰ খণ্ডটো পঢ়ি শুনালোঁ, ইয়াত এই কথাখিনি আপুনি এজন বক্তা হিচাপে নধৰি, আপুনি এজন বীমা কোম্পানীৰ এজেণ্ট বুলি ধৰক, আপুনি বহু কথা বুজালে কাষ্টমাৰক, বুজাই শেষত কিন্তু আপোনাৰ যি মূল বক্তব্য আছে সেই কথাখিনি ক'ব লাগিব। আপুনি যদি এজন সাংবাদিক হয়, আপুনি কোনোবা এটা ঘটনাৰ পোনপটীয়া সম্প্ৰচাৰণত আছে, আপুনি গোটেইখিনি কথা কৈ
শেষত কিন্তু আপোনাৰ মূল কথাখিনি আকৌ আহিবই লাগিব এটা সাৰাংশ এটা মুখনি সাৰাংশটো দি মুখনি মাৰিব লাগিব এই কথাখিনি ইয়াত ক'ব বিচাৰিছে মই যিহেতু কিতাপখন পঢ়ি খুব ভাল পাইছোঁ আৰু ইয়াৰ এটা খণ্ড আপোনালোকলৈ আগবঢ়াই দিছোঁ আৰু যদি আপোনালোকে ভাল পায় তেন্তে আপোনালোকৰ কমেণ্ট বা আপোনালোকৰ যি লাইক শ্বেয়াৰ তাতে মই গম পাম আৰু মই পৰৱৰ্তী সময়ত এই কিতাপখন বা অন্য কিতাপৰো ভাল লগা খণ্ডখিনি আৰু আপোনালোকৰ কামত আহিব পৰা তেনেকুৱা খণ্ড আপোনালোকক মোৰ এই চেনেলৰ যোগেদি পঢ়ি শুনাম আপোনালোকে যদি এতিয়াও এই চৰ্চা পৰি লাইভ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব বেল আইকন টিপি দিব যাতে নতুন নতুন ভিডিঅ' আপোনালোকে চাই থাকিব পাৰে আজিলৈ বিদায় লৈছোঁ নমস্কাৰ